Hi guys, welcome to my channel, The Blog Life. মই এতিয়া ঘৰত আছো। আগৰ ভিডিঅ'ত মই কৈছিলোঁ ঘৰ আহিলোঁ আৰু তাতে এতিয়া কৰোনা ভাইৰাছৰ এবোৰ হৈ আছে, সেইকাৰণে মই ঘৰতে আছোঁ। আৰু আপোনালোকেও সচেতন হওক, কেইদিনমান নিজকে ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখক, ক'তো ওলাই নাযাব, মই ওলাই যোৱা নাই। আৰু সেইকাৰণে মই আজি আপোনালোকক এটা ঘৰৰ ভিতৰতে থাকি এটা ভিডিঅ' বনাম। মোৰ মাজুলীৰ ঘৰৰ হোম টুৰ দেখাব ট্ৰাই কৰিছোঁ। বহুত পুৰণা ঘৰ হয়, চ' আপোনালোকে চাব, মই আপোনালোকক দেখাম। আৰু আপোনালোকে কৰোনা ভাইৰাছৰ প্ৰতি সচেতন থাকক আৰু মাস্ক ব্যৱহাৰ কৰক আৰু চেনিটাইজাৰ ইউজ কৰি থাকিব। চবলৈ এটা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গাইজ, মই এতিয়া ঘৰৰ বাহিৰত আহিলোঁ আৰু মই আপোনালোকক বাহিৰটো অলপ দেখাব ট্ৰাই কৰিছোঁ। চ' ফাৰ্ষ্টতে এইটো হৈছে আমাৰ গেৰেজ আৰু আমাৰ এই ঘৰটোত অনলি মা আৰু পাপা থাকে। মই গুৱাহাটীত থাকোঁ, ভণ্টি যোৰহাটত থাকে আৰু বাঘটো বিয়াই দিছে। চ' অনলি মা আৰু পাপা থাকে আৰু পাপা মায়ে মানে নিজেই ঘৰটো অলপ ভালকৈ ৰাখিব ট্ৰাই কৰিছে আৰু ফুল এইবোৰ ৰুই অলপ অলপ প্ৰতিপাল কৰিছে। মই অলপমান দেখাই দিছোঁ কেনেকৈ ৰাখিছে আৰু ময়ো বহুত দিনৰ পিছতহে আহিছোঁ, যেনেকৈ আছে তেনেকৈয়ে দেখাই দিছোঁ আপোনালোকক। চ' চাই থাকক, ফুলনিখন অলপমান দেখাই দিওঁ। এইখন হৈছে আমাৰ বাৰান্দাখন, য'ত আমি বহি দুপৰীয়া আবেলি যেতিয়া হয় পূৰা লেকচাৰ মাৰোঁ। এইখন চকীতে বহোঁ আৰু এইফালে ৰাস্তাইদি মানুহ চাওঁ। আৰু মই আপোনালোকক বেক কেমেৰাই দি দেখাই দিছোঁ। যাওঁ বলক আমাৰ ড্ৰয়িং ৰুমলৈ। আৰু এইটো হৈছে আমাৰ ড্ৰয়িং ৰুম। ৰ'ব, এতিয়া বেক কেমেৰাইদি দেখাই আছোঁ। একদম ফাৰ্ষ্টতে চেয়াৰত বহি আছে গুডু। আৰু এইখন হৈছে আমাৰ ঘৰত থকা আটাইতকৈ পুৰণি শৰাই। এইখনৰ বহুত বছৰ হৈছে, জন্ম হোৱাৰ পৰা এইখন দেখি আছোঁ, বহুত পুৰণা হয়। আৰু আমাৰ ঘৰত এনেকুৱা বহুত শৰাই আছে, পুৰস্কাৰ পোৱা, বায়ে গান গায়, মই গান গাওঁ, ভণ্টিয়ে গান গায়, মায়ে গান গায়, চবেই গান গায় আমাৰ ঘৰত। চ' এনেকুৱা শৰাই বহুত দেখিবলৈ পাব, পুৰস্কাৰ পোৱা। আৰু এইখন হৈছে মোৰ এখন ফটো, বাৰ্থডেত দিছিলে আৰু এইটো দুনৰি হয়। আৰু ইয়াতো এই শ্ব'কেছটোতো বিভিন্ন ধৰণৰ প্ৰাইজে দেখিব পাব, বানবাতি, এই দুটা কলহ, বিয়াৰ কলহ মা দেউতাৰ, আৰু এনেকৈও দেখিব পাব। গোটেইখিনি পুৰস্কাৰেই আছে, এইবোৰ পুৰণা ফটো, মা দেউতাৰ পুৰণা ফটো। এয়া এখন কামাখ্যাত তোলা আছিলে বহুত সৰুতে। আৰু এনেকৈ আৰু এইখন ফটো মোক বাৰ্থডেত দিছিলে ভণ্টি গিফ্ট, এইখন বাৰ্থডেতে দিছিলে। এখন মা বাবাৰ পুৰণা ফটো, এখন ফটো মই তাইক বাৰ্থডেত দিছিলোঁ, এয়া বা আৰু ভিনদেউ। এখন বাৰ বহুত পুৰণা ফটো, গাভৰু হৈ থাকোঁতে, এতিয়াও গাভৰু হৈ আছে, এইবোৰ বুঢ়া হোৱা নাই। এইবোৰ জাপি পুৰস্কাৰ পোৱা। চ' গাইজ, মই এতিয়া ইয়াৰ পাছৰ ৰুমটো দেখাব গৈ আছোঁ। চ' গাইজ, এইটো হৈছে ডাইনিং ৰুম আমাৰ, ইয়াতে খানা চানা খাওঁ আৰু চবেই। এইটো হৈছে পাপাৰ বুক শ্বেল্ফ।
আৰু এইটো টিভি চাই চাই ইয়াত খানা খাওঁ আড্ডা মাৰোঁ এইখিনি আৰু আৰু এইটো যিটো বুকশ্বেল্ফ হয় পাপাৰ বহুত কিতাপ আছে মা পাপাৰ মানে আপোনালোকে যদি উপন্যাস মানে লাগে অসমীয়া উপন্যাস গোটেইখিনি ইয়াতে পাব আৰু বিভিন্ন ধৰণৰ এতিয়া বলক কিটচেন চাওঁ এইটো হৈছে মাৰ কিটচেন আৰু ইয়াতে মায়ে খানা বনায় ময়ো বনাওঁ কেতিয়াবা খালি ভণ্টিয়ে নবনায় তাই বহুত বৰবাদ খানা বনায় একোৱেই নাজানে বনাব সেইকাৰণে তাইৰ কথা নকওঁ বা মই আৰু মায়ে ইয়াতে খানা বনাওঁ তাতো বিয়াই দিলে এতিয়া মই আৰু মায়ে মই ঘৰ আহিলে কেতিয়াবা খানা বনাওঁ ইয়াতে ভণ্টিৰ ৰুমটো দেখাম বাট তাই গম নাপায় মই ভিডিঅ' বনাই আছোঁ বুলি বিকজ তাই এইবোৰ ইউটিউব চিউটিউব ইমান ভাল নাপায় বাট ব'লক মই দেখাব ট্ৰাই কৰোঁ লাজো পাব পাৰোঁ হা কি কৰি আছে নাজানো বহুত লেতেৰা হয় তাই ৰুম চুম একো চাফা তাফা নকৰে বহুত লেতেৰা হয় মায়ে সদায় চাফা কৰি থ'ব লাগে তাইৰ ৰুম চ' ব'লক এতিয়া তাইৰ ৰুমটো দেখাওঁ তাইৰ ৰুম চ' কি কৰি আছ আৰু এইটো হৈছে মোৰ ভণ্টিৰ ৰুম থাইগিটাৰ খুব ভাল পায় আৰু টেডি বিয়াৰ খুব ভাল পায় সৰু সৰু পুতলা ডাঙৰ ডাঙৰ পুতলা চব সজাই থৈছে আৰু এইবোৰ বুকছ হয় নপঢ়ে কিন্তু এনেই সজাই থৈ আৰু তাইৰ উইণ্ড'খন খুলিলে এখন স্কুল দেখা পায় এখন সৰু সৰু বাচ্চাই পঢ়া এল পি স্কুল হয় এখন দেখা পায় আৰু কিমান মেচি ৰুম মানে তাই এনেকৈ ৰাখে এতিয়া মায়েতো অলপ চাফা কৰিছে সেই বেগ চেগ এনেকৈ পেলাব আৰু এনেকৈ এনেকুৱাই মানে আৰু কিতাপ চাগে এক্সাম এইচ এছ ফাইনেল শেষ হোৱাৰ পৰা এনেকৈয়ে আছে চাগে মেলাই নাই আজিলৈকে এয়াই আৰু আৰু ৱাৰ্ড্ৰবটোতো খুলিব নোৱাৰোৱে চাগে এইটো কাপোৰ পৰি যাব ওপৰৰ পৰা ৰুম দেখিলে এতিয়া মই মোৰ ৰুমটো দেখাওঁ মোৰ ৰুমত সোমাইহে মোৰ ফেভৰেট বস্তুটো হ'ল মোৰ বিচনাখন আৰু ইয়াতে মই ৰাতিপুৱাৰ পৰা গধূলিলৈ শুই থাকোঁ এনিটাইম আৰু এইটোৱে মোৰ ফেভৰেট বস্তু মোৰ বেলেগ একো কাম নাথাকে ইয়াতে হওঁ আৰু ওচৰত কেইকেইখন আছে মানুহ ৰাস্তাই কোন গৈ আছে তাকে চাই থাকোঁ মোৰ কাম হ'ল সেইটোৱেই আৰু এই দুখন হৈছে মোৰ পুৰণা ফটো দুই তিনি বছৰ আগৰ ড্ৰয়িং ৰুমৰ পৰা আউট কৰিলে সেইকাৰণে ৰুমত ৰাখি থৈ দিছোঁ আৰু মোৰ পঢ়া টেবুলখনত কিতাপৰ বাদ দি চব আছে কিতাপেই তলত ভৰাই থৈ দিলোঁ আৰু এইটো হৈছে মোৰ ৰিং লাইট ইউটিউবত ভিডিঅ' বনাওঁতে আৰু টিকটকত ভিডিঅ' বনাওঁতে লাগে আৰু ড্ৰেছিংখন আনি মই একদম উইণ্ড'ৰ কাষত থৈছোঁ যাতে মেকআপ একদম পূৰা ভালকৈ কৰিব পাৰোঁ আৰু এইখন হৈছে মোৰ হাৰমনিয়ামখন মই যেতিয়া সৰু আছিলোঁ মিউজিক স্কুলত এখন খুব বজাইছিলোঁ বাট এতিয়া ইমান টাইম নোপোৱা হ'লোঁ আৰু এয়া বুক শ্বেল্ফত মই পুৰণা কিছুমান কুইজ এইবোৰ বুকছ ৰখা হৈছে মোৰ ইমান ইমান বস্তু নাই বিকজ মই ইয়াত নাথাকোঁ সেইকাৰণে মোৰ ইমান একো বস্তু নাই যিকেইটা প্ৰয়োজন হয় সেইকেইটা বস্তুহে ৰাখোঁ বাকীখিনি গুৱাহাটীতে আছে ইয়াত ইমান একো নায়েই আৰু মই ইমান গাৰ্লিক টাইপ বস্তুখিনি নাৰাখোঁ ৰুমত ভাল নালাগে ষ্টিকাৰ চিকাৰ লগাই এইবোৰ ভাল নাপাওঁ চ' বহুত চিম্পুল হয় ৰুমটো আৰু এইটো ৱাৰ্ড্ৰব এইটোত যিখিনি লৈ আহিছোঁ তেনেকৈয়ে আছে আৰু বেগটো এনেকৈয়ে আছে পানী বটলো আনকি উলিওৱা নাই বেগৰ পৰা গুৱাহাটীৰ পৰা যেনেকৈ আনিছিলোঁ তেনেকৈ আছে এতিয়া মোৰ ওচৰত আছে এটা এলবাম য'ত বহুত পুৰণা পুৰণা ফটো আছে মই দেখাই আছোঁ ৰ'ব এয়া হৈছে মোৰ ভণ্টিৰ ফটো সৰুটো বহুত কিউট আছিলে আৰু এখন বা আৰু মোৰ ফটো গোলমুখৰটো ময়ে আছিলোঁ এই হাতী পোৱালিটোও ময়ে হয় এয়া মা আৰু পাপাৰ বহুত আগৰ ফটো হয়
আৰু চাওকে প্ৰমাণ মোক সৰুৰ পৰা কিমান ইগনোৰেঞ্চ, মই ইমান পোৱালি আছিলোঁ, 3 বছৰীয়া পোৱালি, তথাপি মই নিজে খাই আছোঁ আৰু তাইক মায়ে খুৱাই আছে, সৰুৰ পৰা ইগনোৰেঞ্চ মানে আৰু কৰোণা হ'লে কি কৰিব ঠিকেই নাই। আৰু এইটো হৈছে মা আৰু পাপা আৰু আৰু এখন মায়ে নিজে গ্লাছ প্ৰিণ্ট কৰা, সেইকাৰণে বেডৰ ওপৰত সজাই থৈ দিছে। আৰু মায়ে এইটো যে লাফিং বুদ্ধাটো বহুত বিলিভ কৰে, সেইকাৰণে ৰাখি থৈছে। সেয়াই আৰু মা পাপাৰ ৰুম কিনো দেখাম বেছি। ব'লক এতিয়া মই মোৰ বাৰ ৰুমটো দেখুৱাওঁ। আৰু এইটো হৈছে বাৰ ৰুম, বাটো ইয়াত নাথাকেই। চ' বায়ে যেনেকৈয়ে ৰুম থৈ গৈছিল এতিয়া তেনেকৈয়ে আছে, মই অকণমান দেখাই দিছোঁ। মই আজি আপোনালোকক দেখালোঁ ইমান ভাল ঘৰ নহয়, ঠিকেই আৰু মোটামুটি থাকিব পাৰা যিমান যি হ'লেও ঘৰ ঘৰে আৰু ন, ভালেই হওক বেয়া হওক। চ' গাইজ, আৰু অলপ ৰুম আছিল, সেইখিনি মই নেদেখালোঁ, মোৰ টাইম নহ'লে আৰু বহুত দীঘল ভিডিঅ' হ'ব সেইখিনি দেখাব হ'লে। চ' যিমানকেইটা দেখালোঁ আই হোপ আপোনালোকে চাই ভাল পালে। আৰু কৰোণা ভাইৰাছৰ প্ৰতি সাৱধান হওক, সতৰ্কতা অৱলম্বন কৰক, ঘৰৰ পৰা বাহিৰত নোলাব, চেনিটাইজাৰ, হেণ্ড ৱাছ আৰু মাস্ক পৰিধান কৰিহে বাহিৰলৈ ওলাব, ষ্টে ছেফ। চ' নেক্সট ভিডিঅ'ৰ লগত আকৌ লগ পাম, বাই বাই।